এই মুহূৰ্তত ছাত্ৰ-ছাত্ৰীৰ লগতে সকলো জনসাধাৰণৰ বাবে আহিছে বিগ ব্ৰেকিং নিউজ। পুনৰ আহিছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যত দ্ৰুত হাৰত বৃদ্ধি পাইছে কোভিডৰ সংক্ৰমণ আৰু এইবাৰ ছাত্ৰ-ছাত্ৰীৰ মাজত বৃদ্ধি পাইছে সংক্ৰমণ। ইখনৰ পাছত সিখন বিদ্যালয় বন্ধ কৰা হৈছে কোভিডৰ বাবে। ইপিনে কোভিডক লৈ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ ডাঙৰ ঘোষণা, পুনৰ সাজু কৰা হৈছে স্বাস্থ্য বিভাগ। ইপিনে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে, নতুন এছঅপি সম্পৰ্কত মন্তব্য প্ৰকাশ কৰিছে। সবিশেষ এই ভিডিঅটোৰ মাধ্যমেৰে উপস্থাপন কৰা হৈছে। আহক আজিৰ ভিডিঅটো আৰম্ভ কৰোঁ। নমস্কাৰ সকলোকে, আজিৰ ভিডিঅটোলৈ মই বিশ্বজিৎ বৰাই স্বাগতম জনাইছো। প্ৰথমে জনাব বিচাৰিছো এটা গুৰুত্বপূৰ্ণ খবৰ। দ্ৰুতগতিত বৃদ্ধি পাইছে অমিক্ৰণৰ সংক্ৰমণ। বৰ্তমানলৈকে 145 গৰাকী লোক অমিক্ৰণত আক্ৰান্ত হৈছে। পুনৰ 2 ব্যক্তিৰ শৰীৰত ধৰা পৰিছে অমিক্ৰণ আৰু এই ক্ষেত্ৰত ৰাজ্যৰ স্বাস্থ্য বিভাগে কঠোৰ সকিয়নি প্ৰদান কৰিছে। স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই ঘোষণা কৰিছে পুনৰ সাজু কৰা হৈছে কোভিডৰ বাবে চিকিৎসালয়। পূৰ্ণ প্ৰস্তুতি আছে অমিক্ৰণৰ কাৰণে। কোভিড কমাৰ লগে লগে বহুত আমি আগৰ যিখিনি হস্পিতাল বন্ধ কৰিছিলোঁ, ক'ৰবাত আমি জেনেৰেল হস্পিতাললৈ লৈ গৈছিলোঁ, এইবিলাক পুনৰ আমি এতিয়া প্ৰতিজন আমাৰ DC আৰু ডাইৰেক্টৰক, জইন ডাইৰেক্টৰক আমি দায়িত্ব দিছোঁ। সকলো তেওঁলোকে ইতিমধ্যে প্ৰস্তুত কৰিব আৰু যিকোনো সময়ত আমি তাত পুনৰ চিকিৎসাৰ কাৰণে কাম আৰম্ভ কৰিব। আৰু এইদৰে এতিয়া অমিক্ৰণক লৈ তৎপৰ হৈ পৰিছে ৰাজ্য চৰকাৰ। অমিক্ৰণক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিক্ৰিয়া, ৰাজ্য চৰকাৰে অমিক্ৰণ ৰোধৰ বাবে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিছে, ৰাজ্যক সজাগ হৈ থাকিবৰ বাবে আহ্বান জনাইছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ইপিনে কোভিডক লৈ নতুন এছবি প্ৰকাশ কৰিবনে নকৰে এই ক্ষেত্ৰত প্ৰকাশ কৰিছে মন্তব্য। ভেকচিন নোলোৱা লোকৰ বাবে থাকিব বিশেষ নিষেধাজ্ঞা। ইপিনে 1 জানুৱাৰীৰ পৰা 100% শিক্ষাৰ্থীয়ে থাকিব পাৰিব হোষ্টেলত আৰু কেন্দ্ৰই যি এছবি প্ৰকাশ কৰে সেই এছবি মানি চলিব বুলি জনাইছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই।